চাপৰ হলে কটিয়া, ওখ হলে জখলা, ক্ষীণ হলে জেওৰা খৰি, শকত হলে জৰাবস্তি। ঘৰত থাকিলে ঘৰ গুণা, ওলাই গ'লে উতনুৱা, মুঠতে ঢেৰ কিবা কিবি। জব কৰিলেও সুধিব চৰকাৰী হয় নে নহয়। ফাইনেন্সিয়েল ষ্টেটাছত সবৰে ইণ্টাৰেষ্ট, মেণ্টেল ষ্টেটাছ কি আছে সোধাৰতো নিয়মেই নাই। কাৰোবাক ইচ্ছা কৰি ক'বলৈ গ'লেও ৰিপ্লাই আহে থৈ বৰ নিগেটিভ।